আজি মই আছো হনুমান প্ৰিমিয়াৰ শ্বোত আৰু হনুমান হসাকে ইমান সুন্দৰ এখন মুভি অসমীয়া মুভি আৰু কব লাগিব আৰু ইমান ধুনীয়া এক্টিং কৰিছে আমাৰ হনুমান আছে সিদ্ধাৰ্থ আছে ধন্যবাদ আৰু লগতে অনন্যা কাশ্যপ আছে হসাকে ইমান ধুনীয়া ফালি দিছে মানে একদম ধন্যবাদ মই মানে সিদ্ধাৰ্থ প্ৰশংসা কৰিবলে কি কম আৰু নো ৱৰ্ডছ লেফট ইমান ধুনীয়া কৰিছা সিদ্ধাৰ্থ ৰিয়েলি আৰু আশা কৰিছো আপোনালোক সকলো আহো 18 অক্টোবৰ যেহেতু গম পায়ে আছে 18 অক্টোবৰ মুক্তি লাভ কৰিব ছবি ঘৰলৈ আহিব গতিকে প্লিজ প্লিজ আশীৰ্বাদ কৰিব মৰম কৰিব মই যিহেতু ছবিৰে আৰম্ভ কৰিছিলোঁ মোৰ এয়া ছবি জগতৰ যাত্ৰা কিন্তু আজি এটা দীঘলীয়া বিৰতিৰ পিছত আচলতে নিজকে এনেকৈ ডাঙৰ পৰ্দাত দেখি অকণমান আৱেগিকো হৈছোঁ প্ৰায় 11-12 বছৰৰ পিছত নিজকে এনেকৈ ডাঙৰ পৰ্দাত দেখিছোঁ তাৰ আগতে 2013তে এখন মুক্তি লাভ কৰিছোঁ বাকী মুক্তি লাভ নকৰা 2-3খন চিনেমাৰ মাজতে কৰিলোঁ কিন্তু এখন মানে এখন ভাল চিনেমাত আচলতে পাৰ্ট হ'বলৈ পালে সঁচাকৈ ভাল লাগে আৰু সিদ্ধাৰ্থ বহুত ধুনীয়া ৱেল ডান যিটো আপোনাৰ হনুমান যিটো কষ্টিউম হয় বা মানে আপুনি সৰুৰ পৰা টাইকোৱাণ্ডো চাইকোৱাণ্ডো শিকিছিলে নেকি হয় মই সেইকাৰণে বহুত মই একচুৱেলি মিক্স মাৰ্চিয়েল আৰ্টৰ লগত ইনভলভ আছিলোঁ বহুত সৰুৰ পৰাই মানে ক্লাছ MMA কৰা আছিলোঁ সৰুতে মোৱা ঠাই বা আমাৰ টাইকোৱাণ্ডো হয় ইনভলভ আছিলোঁ মাৰ্চিয়েল আৰ্টছৰ লগত গম পোৱা নাছিলোঁ যে মাৰ্চিয়েল আৰ্টছ মোৰ লাইফত ইমান ধুনীয়াকৈ কেতিয়াবা কাম আহিব বুলি কেনে ইমান হেল্প কৰিব বুলি কেনে চ' আৰু যিবিলাক একশ্যন যে হৈছে তেতিয়া কেনেকুৱা ধৰণৰ কৰিছিল কেতিয়াবা ইঞ্জুৰি হৈছিল নেকি একশ্যন হয় একচুৱেলি গোটেই চিনেমাটোত বহুত বেছি ইঞ্জুৰি হৈছিলে মই যোনটো মাস্ক পিন্ধি আছিলোঁ আইনেনে হতে দেখিছে মোৰ নাকত মানে যোনটো মাস্ক পিন্ধা আছিলোঁ সেইটো পূৰা দাগ বহি গৈছে স্কিন পিল অফ হৈ গৈছিলে মোৰ শ্বল্ডাৰ অলপ ডিছলোকেট হৈছিলে কষ্ট কৰিছা সেয়া দৰ্শকে দেখিলে গম পাব গতিকে সিদ্ধাৰ্থে বহুত কষ্ট কৰিছে আমি সকলোৱে আচলতে আৰু হিমাংশু দাৰ সদায় হেডছ অফ টু হিমাংশু দা আৰু এণ্ড হিজ টীম মানে সঁচাকৈ কৈছোঁ অন্তৰৰ পৰা ইমান বেছি ভাল লাগিছে তেওঁ মানে যি ইমান সূক্ষ্মভাৱে কথাবোৰ ভাবে সেই তেওঁ যেনেধৰণে ভাবিছে ইমান সুন্দৰকৈ ইয়াত প্ৰেজেণ্ট কৰিছে কেনেকুৱা লাগিছে এতিয়া মইহে সুধিব বিচাৰিছোঁ মই আচলতে এটা কথা কৈ আছোঁ যে অসমে এজন খুব ভাল এক্টৰ পালে ডেফিনেটলি হয়নে ডেফিনেটলি মই মানে কৈ আছোঁ মানে সব ফালৰ পৰা যে আমি বহুত কষ্টৰে এই চিনেমাখন বনাইছোঁ আৰু বহুত দুখ বহুত কষ্ট বহুত চকুৰ পানীও আছে ইয়াৰ পিছপিনে চ' আশা কৰোঁ আপোনালোকে 18 তাৰিখে আহক আৰু আমাক মৰম দিয়ক আমাক আশীৰ্বাদ দিয়ক কাৰণ বহুত কষ্ট কৰি বহুত মানুহে অকল মই বুলি নহয় গোটেই মানুহ স্পেচিয়েলি হিমাংশু দা দিনে ৰাতি কষ্ট কৰি আমি এই চিনেমাটো নিৰ্মাণ কৰা হৈছে এতিয়া জাষ্ট আপোনালোকৰ আশীৰ্বাদ লাগে আপোনালোকৰ ছাপোৰ্ট লাগে চ' আহক 18 তাৰিখে আৰু আমাক ছাপোৰ্ট কৰক আৰু লগতে শেষত মানে শেষত কৈছোঁ আৰু আমাৰ যি যিজন আচলতে প্ৰডিউচাৰ ধনেশ্বৰ কলিতা দা তেখেতৰ অবিহনে আচলতে এইখিনি সম্ভৱ হৈ নুঠিলেহেঁতেন গতিকে তেওঁকো ধন্যবাদ জনাইছোঁ তেওঁ যে আমাৰ এই কাহিনীটো তেওঁ স্বীকৃতি দিলে বা আগবাঢ়ি আহিলে সাহস কৰিলে ইমানখিনি আমাক এইখিনি সহায় কৰিলে বুলি ক'ব লাগিব তেওঁৰ এইখিনি তেওঁৰ মানে এই অৱদানৰ অবিহনে আমাৰ এইখিনি একো সম্ভৱে নহ'ল হয় গতিকে ধনেশ্বৰ দাক ধন্যবাদ দিছোঁ আজি মোৰ সৈতে আছে অমৃতা বা আছে আজি সকলোবিলাক লগ পাইছোঁ গেট টুগেডাৰ এটা হৈছে যি নহওক প্ৰিমিয়াৰ হনুমানৰ প্ৰিমিয়াৰ শ্বোত অমৃতা বা ফেণ্টাষ্টিক ভাল লাগিছে যিখিনি কৰিছে ফেণ্টাষ্টিক থেংক ইউ ছ' মাছ আৰু নিজকে 3 বছৰৰ পিছত ডাঙৰ স্ক্ৰীণত দেখিলোঁ মানে এইটো বুজাব নোৱাৰা অনুভূতি এটা যিমান কাম কৰিলেও সদায় বিচাৰোঁ এনেকুৱা চাইজৰ এখন স্ক্ৰীণত নিজকে দেখোঁ আৰু ইয়াত মানুহে যেতিয়া হাত চাপৰি মাৰে সেই ফিলটো বেলেগ ধৰণৰ হয় আৰু হনুমানৰ টীমটো খুব ব্ৰিলিয়াণ্ট এনাৰ্জেটিক টীম এটা আৰু অবভিয়াছলি আমাৰ মালিক হিমাংশু দা তেওঁ কথাটোতো ক'বই নালাগে গোটেই অসমখন হনুমানটোক লৈ ইমূৰৰ পৰা সিমূৰলৈ চানি পেলালে মানুহটোৱে আৰু যেতিয়া আশা যে চিনেমাখন ভাল হৈছে আপোনালোক আহক 18 অক্টোবৰৰ পৰা আপোনাৰ ওচৰৰ ছবিগৃহত হনুমান উপভোগ কৰক আৰু কিয় হ'ল হনুমান এতিয়া তুমি বুজি পালানে হনুমান কিয় হ'ল এতিয়া বুজিলা তো বহুত কুৱেশ্যন চলি আছিলে হনুমান হনুমান ভগৱানক কিয় আমি এতিয়া চিনেমাখন চালে গম পাব ভগৱানক আমি সন্মান কৰিছোঁ নে ভগৱানক অসন্মান কৰিছোঁ গতিকে চিনেমাখন চাই পেলাই ভগৱানক সন্মান দিয়া দেখিলে নে তাচিল্য কৰা দেখিলে এবাৰ যদি জনাই আমাৰো ভাল লাগিব নিশ্চয় থেংক ইউ আৰু আপোনালোকে আহক 18 তাৰিখৰ পৰা মোৰ সৈতে আছে হিমাংশু দা হিমাংশু দা ফালি দিছে ডাইৰেকশ্যন কাহিনী কি ক'ম আৰু মই ভাবোঁ নহয় 10ৰ ভিতৰত 10 দিম বহুত বহুত ধন্যবাদ আচলতে কিন্তু এই সমস্ত কষ্টৰ এটাই উদ্দেশ্য থাকে তুমি যিটো বাক্য ক'লা সেই বাক্যটো শুনিবৰ কাৰণে আচলতে আমি ইমানখিনি কষ্ট কৰি থাকোঁ আৰু যদি এই বাক্যটো গোটেই অসমে 18 তাৰিখৰ পৰা কয় তেতিয়াহ'লে চাগে আমাতকৈ সুখী আৰু কোনো হ'ব
মানে ফিল্মখনত লৈ পেলাই মই এটা কথা সুধিম মাত্ৰ মানে যিটো আমাৰ একশ্যন চিন দেখিবলৈ পাইছোঁ তাৰ মাজত হাঁহি ধেমালি অল এভ্ৰিথিং আৰু এটা মোৰ বস্তু ভাল লাগিছে সেইটোতো কেৰেক্টাৰ হয় আপুনি প্ৰায়োৰিটি দিছে আৰু যিখিনি ডাইলগ ডেলিভাৰী বা যিখিনি ডাইলগ আমি শুনিবলৈ পাইছোঁ সেইটোতো চিনত এটা টুইষ্ট আছে প্ৰথম কি হ'ব লাষ্টত কি হ'ব আমি দেখিম মানে একদম মানে শ্বকিং হৈ যাওঁ তাৰমানে এনেকুৱা হৈ আছে তাৰমানে আৰু এটা বস্তু মই পাইছোঁ আমাৰ ৰাজনীতি হওক সামাজিক হওক বিভিন্ন যিবিলাক ক্ষতি আছে আমাৰ সমাজ ব্যৱস্থাত এটা পটভূমি হৈছে এটা এটা ৰিফ্লেক্ট হৈছে চিনেমাখনৰ মাজত অলপ আপোনাৰ এটা অলপ এটা হেৰি নাহেনে মনলৈ যে ইন ফিউচাৰ মানে আপোনালোকে কিবা বিতৰ্ক হ'ব পাৰে নেকি বা এনেকুৱা ধৰণৰ আমাৰ চিনেমাখনত এটা ডাইলগ আছে যে অন্যায় কৰাটো পাপ তাতকৈ ডাঙৰ পাপ অন্যায় দেখিও মনে মনে থকা আৰু অন্যায় দেখিও মনে মনে থকাটো হ'ল শব্দহীন পাপ সেইটোৱে কথা গতিকে ধুমুহা বৰষুণ বিচাৰিলে ধেৰেকৈ থাকিবই গতিকে ডাঙৰ বিষয় নহয় কিন্তু আমি কৈ যাব লাগিব একদম একদম জয় হনুমান জয় হনুমান তো মোর সাথে আছে আজি প্রিমিয়ার শো জ্যোতিরা আছে আর জ্যোতিরা সুন্দর একটা ক্যারেক্টার অভিনয় করেছে জয় হনুমানত সঁচাকে দাদা বহুত ভাল লাগিছে চাই ফিল্মখন চাই গেল ফ্যান্টাস্টিক থ্যাংক ইউ থ্যাংক ইউ রাইজক কি রূপ দিব ঠিক আছে অসমৰ রাইজক মই এইখন সিনেমাত অভিনয় করা বুলিয়ে কোৱা নাই মই এজন দর্শক হিচাপে অসমীয়া সিনেমার দর্শক হিসাবে কওঁ যে তথাগঠিত অসমীয়া সিনেমার যেটো মানদণ্ড তাতকে অকণমান ওপৰত হয়তো হৈছে আৰু দ্বিতীয় কথাটো হল যে ই এখন কেৱল বাণিজ্যিক ধর্মী সিনেমাই নহয় এই বাণিজ্যিক ধর্মী সিনেমা কমার্সিয়াল সিনেমা য'ত দর্শকে সম্পূর্ণ মনোরঞ্জন পাব মনোরঞ্জন পোৱাৰ লগতে ইয়াত এটা ভাল মেসেজ পাব আর যেটো মেসেজ খুব সময়োযোগী মেসেজ আর এই কেৱল অসমৰে সমস্যা নহয় আসলে ভারতবর্ষরে পৃথিবীরে কৰবাত এনে ধৰণৰ কিছু সমস্যা আছে য'ত আমি প্ৰতিভাত কৰাৰ ভাষা বিচাৰি পোৱা নাই অভাৱ হৈছে তেনে এক পৰিপ্ৰেক্ষিতত এইখন খুবেই ভাল চিনেমা দৰ্শকে চোৱা উচিত সম্পূৰ্ণ মনোৰঞ্জন পাব সম্পূৰ্ণ পইচা উচুল হ'ব আৰু যদি চিনেমাখন নাচায় আপোনালোকে কিন্তু মিছ কৰিব গতিকে মই 18 তাৰিখে আপোনালোকে আহক চিনেমাখন চাওক থেংক ইউ এতিয়া আছে দীপান্বিতা ডেকা অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰু দীপান্বিতা আজি লগ পাইছোঁ হনুমান প্ৰিমিয়াৰ শ্ব'ত হনুমান চাই কেনেকুৱা লাগিলে বহুত বেছি ভাল লাগিলে আচলতে খুব ধুনীয়া বার্তা এটা দিছে সিনেমাখনৰ জৰিয়তে আৰু হিমাংশুদাৰ সিনেমা এনেও সদায় সুকীয়া বার্তা এটা দিবলৈ চেষ্টা কৰে ৰাইজক আৰু এইখনতো খুব ধুনীয়া বার্তা এটা দিছে মই খুব ভাল পালোঁ আৰু সিনেমাখন চাই কিনে বৰ নালাগিলে হয়নে মানে প্ৰথমৰ পৰা শেষলৈ কেতিয়াবা এনেকুৱা হয় কিছুমান সিনেমা চালে যে বৰিং লাগি যায় কিন্তু বহুত এক্সাইটিং হয় সিনেমাখন কি হ'ব নেক্সট কি হ'ব এনেকুৱা গতিকে খুব ভাল পালোঁ মই আশা কৰিছোঁ অসমৰ ৰাইজে একেবাৰে নিৰাশ নহয় সিনেমাখন চাই তাতকৈ ডাঙৰ কথা মই নিজে ডাঙৰ স্ক্ৰীণত মোক দেখিবলৈ পাইছোঁ খুব ভাল লাগিছে গতিকে আহক অসমবাসী ৰাইজ আৰু হনুমানক মৰম দিয়ক নিশ্চয় নিশ্চয় বাকী দীপান্বিতা কিবা নতুন গান আহি আছে নেকি আহি আছে ফেষ্টিভ ছিজন যিহেতু মোৰ এটা ৰিচেণ্টলি আহি গ'ল ৰ যদি তোমালৈ একদম মেলডি চং ছফ্ট শুনিছে কেনেকুৱা পাইছে মজা থেংক ইউ আৰু নেক্সট আহি আছে এটা খুব ধুনীয়া ডান্সিং নাম্বাৰ এটা দীপান্বিতাৰ ভইচটো বহুত সুইট হয় আৰু মানে মানে মেলডি চং বিলাক মোৰ বেছি ভাল লাগে সদায় ভয় নেকি বাৰু বহুত ভাল শুনো মেলডি চং বিলাক মোৰ বেছি ভাল লাগে থেংক ইউ কিন্তু যিহেতু ফেষ্টিভ ছিজন আহিছে গতিকে ডান্সিং নাম্বাৰ এটাও কৰি আছোঁ সকলোৰে সাপোর্ট লাগিব মেসিভ সাপোর্ট লাগিব গোটেই অসমৰ চিত্রগৃহত 18 অক্টোবৰৰ পৰা জয় হনুমান আৰু ইয়াতে কি কৈছোঁ মই ডাঙৰ ডাঙৰ মাছবোৰে সৰু সৰু মাছ খালে এয়াই হ'ল ইক'চিষ্টেম এনেকৈয়ে জগত চলে আছিল নেকি সঁচাকৈয়ে দোষী যিয়ে গুলি খালে কোনেও নকয় খুলি কিন্তু সকলোৱে বুজি পালে সেই গোটেই ষ্টৰিটো ইয়াতে আছে আপোনালোকে আহক চিত্ৰগৃহত 18 অক্টোবৰৰ পৰা ভিৰ কৰক হিমুদাৰ চিনেমা বুলি ক'লে একো ক'বই নালাগে বেলেগ প্ৰচাৰ নালাগে আৰু আজি আমি আপোনালোকে দেখিবই পাইছে পৰিৱেশ এনেকুৱা হৈছে গতিকে ইমান এক্সাইটমেণ্ট কেতিয়াও ফিল কৰা নাছিলোঁ একদম বহুত ভাল লাগিছে একদম নিজৰ দৰ্শক হিচাপে কৈছোঁ কিন্তু নট এজ সামৱান মানে ফিল্ম বহুত চালো আৰু অসমীয়া ফিল্ম মানে এনেকুৱা বনাইছে আপুনি চাবলৈ আহক চাই পেলাই ক'ব লাগিব একজেক্টলি একজেক্টলি মই সেইটোৱে বিচাৰোঁ যে একদম মানে এতিয়া ফেষ্টিভ ছিজন সকলোৱে ওলাই আহক সদল বলে আহক চিত্ৰগৃহত ভিৰ কৰক লগ পাই আছোঁ সকলোকে আমি বিভিন্ন চিত্ৰগৃহ ভ্ৰমণ কৰিম একেদিন গতিকে দিবাংকৰা তোমাক লগ পাম ভাল লাগিল একদম থেংক ইউ পডকাষ্টত লগ পাম আমি নিশ্চয় পডকাষ্টত